নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন ভিডিঅ'লৈ আগবাঢ়ি আহিছোঁ। ভিডিঅ'টোৰ উদ্দেশ্য বেলেগ একো নাই। দুজন দাদা আহিছে বহুত দূৰৰ পৰা মোৰ ওচৰলৈ। তেখেতসকলে মোৰ পৰা এজনী প্ৰেগনেণ্ট 2 মাহৰ প্ৰেগনেণ্ট বিটেল ছাগলী লৈছে, লগতে এটা 3মহীয়া মতা পোৱালি লৈছে। তেখেতসকলৰ পৰা মই জানিব বিচাৰিম তেখেতসকলে ছাগলী ফাৰ্মিঙৰ ওপৰত মানে কি ভাবি আগবাঢ়ি আহিছে। দাদাই মোক দুআষাৰ ক'ব বুলি আশা কৰিলোঁ। দাদা, আপুনি ছাগলী ফাৰ্ম যে কৰিম বুলি ভাবিছে, ক'ৰ পৰা কেনেকৈ আপুনি পালে মানে ছাগলী ফাৰ্ম যে কৰিব, বা কি ভাবি পেলাই আপুনি আগবাঢ়ি আহিছে? মই মানে এতিয়া প্ৰথম হেৰি ছাগলী পালিম বুলি মানে আৰম্ভ কৰিম বুলি আহিছোঁ আপোনাৰ লগত। ঠিকে আছে। আশা থাকিল আপোনালৈ, যাতে ভৱিষ্যতে আপোনাৰ ওচৰৰ যিখিনি মানুহ সেইখিনি মানুহক আপোনাৰ ফাৰ্মৰ পৰা আপুনি ছাগলী যোগান ধৰিব পাৰে, তাৰে কামনা কৰিলোঁ, তাৰে আশা কৰিলোঁ। আৰু আপুনি দাদা ক'ৰ পৰা আহিছে? আমি ডিফু কাৰ্বি আংলঙৰ পৰা। ডিফু কাৰ্বি আংলং নহয় জানো? ঠিক আছে। ডিফু কাৰ্বি আংলঙৰ পৰাই যথেষ্ট দূৰ। মোৰ ঘৰৰ পৰা 220 কিলোমিটাৰমান হ'ব নহয়নে? 220 কিলোমিটাৰ দূৰৰ পৰা আহিছে দাদাহঁত। মই তেখেতসকলক এজনী বহুত ধুনীয়া একদম টপ কোৱালিটি বিটেল ছাগলী দিছোঁ, লগত এটা 3মহীয়া মোৰ ঘৰত জগা পোৱালি। ইমানখিনিকে কৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে, মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।